টাই আহোম যুৱ পৰিষদ অসম চমুকৈ টাইপা গেলেকী আঞ্চলিক সমিতি আদিবাসী ছাত্ৰ সন্থা চমুকৈ আছা নাজিৰা আঞ্চলিক সমিতিৰ যৌথ উদ্যোগত কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া নাজিৰা মৌকুমা অসামৰিক চিকিৎসালয়ত শ্ৰমদান কাৰ্যসূচী ৰূপায়ণ কৰা হয়। উক্ত কাৰ্যসূচীত চিকিৎসালয় কৰ্তৃপক্ষই সহযোগিতা আগবঢ়ায়। প্ৰথমে আমি নাজিৰা মহকুমা কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া নাজিৰা মহকুমা চিকিৎসালয়ৰ তৰফৰ পৰা এই দুয়োটা সংগঠনক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু নথৈ আনন্দিত যিহেতু নাজিৰা আঞ্চলিক টাই আহোম যুৱ ছাত্ৰ পৰিষদ আৰু আশা যুৱ পৰিষদ আৰু আশা আদিবাসী ছাত্ৰ সন্থা এইসকল বিষয়ববীয়াসকল যথেষ্ট সহায় সহযোগ আমাক এই চিকিৎসালয়খনত আগবঢ়াইছে আৰু অনাগত কালতো তেওঁলোকে আমাক এই সহায় সহযোগ আগবঢ়াব বুলি তেওঁলোকে প্ৰতিশ্ৰুতিও দিছে। কিয়নো এই চিকিৎসালয়খন হৈছে আমাৰ নাজিৰাৰ সকলো জনগণৰ এটা হিয়া আমঠু। গতিকে এইখন যিমান চাফ চিকুণ থাকিব পৰিষ্কাৰ হৈ থাকিব তো সকলোৰে বেমাৰ আজাৰ বহুত দূৰত আঁতৰ হ'ব। গতিকে আমি চিকিৎসালয়ৰ তৰফৰ পৰা তেওঁলোকক সহায় সহযোগো আমি আগবঢ়াইছোঁ আৰু অনাগত কালতো আমি তেওঁলোকক সহায় সহযোগ আগবঢ়াম। আৰু পোনপ্ৰথমে আমাৰ অধ্যক্ষ মহোদয় কুকিল কুমাৰ গগৈ ডাঙৰীয়াও যথেষ্ট সহায় সহযোগ তেওঁলোকক আগবঢ়াইছে আৰু তেখেতকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁক অধ্যক্ষ হিচাপে। আৰু অনাগত কালতো আমাৰ এইদৰে স্বচ্ছ অভিযান তেওঁলোকে কৰি যাম বুলি আমাক প্ৰতিশ্ৰুতি দিছে। আজি আমি টাই আহোম যুৱ পৰিষদ অসম তাৰপৰা আমি গেলেকী আঞ্চলিক সমিতি আৰু নাজিৰা মহকুমা সমিতি উদ্যোগত আৰু যি আমাৰ আশা আৰু লগতে আমাৰ মেডিকেল যি হিতেশ্বৰ শইকীয়া হস্পিটেলৰ ভিতৰত যি কৰ্তৃপক্ষ আছে তেওঁলোকৰ সহযোগত আজি আমি এই 27 তাৰিখে আজি আমি যি কাৰ্যসূচী লৈছোঁ তাকে আমি চবকো অন্তৰ্ক্ৰিয়া জ্ঞাপন কৰিছোঁ আৰু যি পাৰি যাম আমি কৰিম বুলি আশা ৰাখিছোঁ আপোনালোকৰ আগত। আৰু আমি ভাবোঁ এই হস্পিটেলখন অকল আমাৰ নহয় চবেই যাতে এনেকৈ আহি দল সংগঠনে আহি চাফ চিকুণ কৰি থাকিলে আমাৰ নিজেই আনন্দ হেৰি হ'ম। আমাৰ যে এখন আমাৰ লিগিপুখুৰী হস্পিটেল আছে ইমান ডাঙৰ হস্পিটেল আমি যে জয়সাগৰত পটককৈ নগৈ এখন হস্পিটেলত আমি যিকোনো কাম কৰিব পাৰোঁ গতিকে আমি ভাবোঁ আৰু আমি দল সংগঠনে যি পাওঁ আমি তাইৰ পৰা আৰু আশা আমি সহায় কৰি যাম বুলি আমাৰ আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা নাজিৰা আঞ্চলিক সমিতি হয় আৰু তাইপা নাজিৰা আঞ্চলিক হয় যি আমি এই চাফাই অভিযান ৰাখিছোঁ আমি আমাৰ মানে কি এইবোৰ ৰাজহুৱা স্বাৰ্থত আমাৰ এই লিগিৰিপুখুৰী শইকীয়া চিকিৎসালয়ত আমাৰ যিবিলাক কৰ্মকৰ্তা আছে তেওঁলোকেও আমাক সহায় কৰিছে আৰু এই অভিযানটো আমি ভাল ধৰণে চলাই যাম বুলি আজি নিউজ ডেস্ক ৰিপৰ্ট INT365।